বান পরিস্থিতি হাম কাটিলেও অন্ত পৰা নাই কৃষকৰ দুৰ্দশা ব্ৰহ্মপুত্ৰৰ বাহনী পানীত ক্ষতিগ্ৰস্ত হৈছে নগাঁৱৰ বিস্তীৰ্ণ অঞ্চল বিনষ্ট হৈছে লাওখোৱা অঞ্চলৰ বিঘাই বিঘাই কৃষিভূমি দুটাকৈ বানত নিশেষ হ'ল দুই নম্বৰ ভূৰবন্ধাৰ কৃষকৰ সপোন সৰ্বস্বান্ত কৃষকৰ দুখ দুৰ্দশাৰ বুজ নোলোৱাৰ অভিযোগ উত্থাপন কৰিছে কৃষি বিভাগৰ বিৰুদ্ধে কৃষকসকলে কিহক আছে এশগৰমান আছে মাটি বাৰশ বিঘামান হ'ব এইবাৰ পানী সোমাইছিলে নেকি পানী দুইবাৰ তিনিবাৰ সোমাই গ'ল এতিয়া গোটেইবোৰ নষ্ট কৰিলে চব নষ্ট কৰিলে আমাৰ স্কচ আছিল জিকা আছিল ভোল আছিল চব মাটি পানী বানপানীত নষ্ট চব মাটি ইয়াত যিখিনি আছিল মাটি এশঘৰ মানুহৰ মানে চব চেচ কৰিলে আপুনি কিমান কৰিছিলে মই বাৰ বিঘামান কৰিছিলোঁ স্কচ কৰিছিলোঁ ভেন্দি কৰিছিলোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৰ